হেল্ল' এভৰিৱান আজি বিৰাটেই ইম্পৰ্টেণ্ট টপিক এটাত আমি ডিছকাছ কৰিব ওলাইছোঁ সেইটো হৈছে কি পাৰ্লামেণ্টেৰী ছিষ্টেম মিনিং এণ্ড ৰিজনচ অ'কে ত' পাৰ্লামেণ্টেৰী ছিষ্টেম কি হয় মিনিংটো কি হয় এইটো চাম আৰু কিয় ৰিজন কি আমাৰ ইয়াতে এডপ্ট কৰাৰ কাৰণ কিয় আমাৰ ইয়াতে কি আছে ভাৰতত পাৰ্লামেণ্টেৰী ছিষ্টেম অফ গভমেণ্ট আছে ত' বেছি দেৰি নকৰি লেটছ গেট ষ্টাৰ্টেড প্ৰথমতে ইয়াতে আছে মডাৰ্ণ ডেম'ক্ৰেটিক গভমেণ্টছ আৰু ক্লাছিফাইডু এতিয়া চাওক যোনটো মডাৰ্ণ ডেম'ক্ৰেটিক গভাৰ্মেণ্ট সেইটো দুই ধৰণৰকৈ ডিভাইড কৰা হৈছে ক্লাছিফাই কৰা হৈছে প্ৰথমটো হৈছে কি পাৰ্লিয়ামেণ্টেৰি আৰু প্ৰেজিডেঞ্চিয়েল ছিষ্টেম ওকে এক্সিকিউটিভ আর লেজিস্লেচারের যলেশন সেই চাই পেলায় কি করা হয়েছে দুটা ডিভাইড করা হয়েছে কি কি প্রেজিডেন্সিয়াল আর পার্লামেটারি ইন দ্য পার্লামেন্টারি ফর্ম অফ গভর্নমেন্ট দ্য এক্সিকিউটিভ ইজ রেসপনসিবল টু দ্য ঠিক আছে পার্লামেনেটারি ফর্ম অফ গভর্নমেন্টত কি হয় যুক্ত এক্সিকিউটিভ হয় সেইটা রেসপনসিবল হয় টু দ্য লজিস্লেচার ফর ইটস পলিসিয়ান একট কিন্তু প্রেজিডেন্সিয়াল সিস্টেম অফ গভর্নমেন্টত কি হয় ইজ ওয়ান ইন উইচ দ্য এক্সিকিউটিভ ইজ নট রেসপনসিবল টু দ্য ঠিক আছে পাৰ্লিয়ামেণ্টত কি হয় এক্সিকিউটিভ ৰেচপনচিবল হয় টু দ্য লেজিচলেচৰ আৰু প্ৰেজিডেঞ্চিয় প্ৰেজিডেঞ্চিয়েলত কি হয় ইণ্ডিপেণ্ডেণ্ট হয় তাত কি হয় তাত কোনো ধৰণৰ এনেকুৱাকৈ ৰেচপনচিবিলিটি নাই অ'কে অলছ' ইট ইজ কনষ্টিটিউচনেলি ইণ্ডিপেণ্ডেণ্ট অফ দ্য লেজিচলেচৰ ইন ৰেচপেক্ট অফ ইট টাৰ্ম অফ অফিচ আৰু কনষ্টিটিউচনেলিও ইণ্ডিপেণ্ডেণ্ট হয় প্ৰেজিডেঞ্চিয়েল গভাৰমেণ্টত কি হয় কনষ্টিটিউচনেলিও ইণ্ডিপেণ্ডেণ্ট হয় লেজিছলেচৰ আৰু এক্সিকিউটিভত ঠিক আছে আমাৰ নৰ্মেল যেনেকৈ ধৰক লেজিচলেচাৰৰ প্ৰভাৱ থাকে এক্সিকিউটিভৰ ওপৰত ৰিলেটিং টু টাৰ্ম অফ অফিচ বা যিয়েই নহওক কিন্তু প্ৰেজিডেঞ্চিয়েলত কি হয় সেই ৰিলেশ্যনটো নাথাকে দ্য কনষ্টিটুৱেঞ্চ চৰি দা কনষ্টিটিউচন অফ ইণ্ডিয়া এন ভিচ এইজ ইজ আ পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট ব'থ এট দ্য চেণ্টাৰ এণ্ড দ্য ষ্টেটছ আৰু আমাৰ যোনখন আমাৰ ভাৰতত কি হয় চেণ্টাৰতো আপুনি পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট পাব আৰু ষ্টেটসমূহতো আপোনালোকে কি পাব পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গাৰভাৰমেণ্ট পাব সেইকাৰণে আমাৰ কি হৈ যায় যে আমি চেণ্টাৰত যি যি পঢ়ো যেনেকে পি এম প্ৰেছিডেণ্ট তেনেকুৱাকে আমি ষ্টেটসমূহতো আমি কি পঢ়িব লাগে গভৰ্ণাৰ চিফ মিনিষ্টাৰ ঠিক তেনেকুৱা ঠিক আছে ত' কি হৈ যায় ছেম হৈ যায় যিহেতু চেণ্টাৰ আৰু ষ্টেটত দুয়োটাতে পাৰ্লিয়ামেণ্টাৰী ফৰ্ম আছে এতিয়া আছে আমাৰ কি আৰ্টিকেল ছেভেণ্টি ফ'ৰ আৰু ছেভেণ্টি ফাইভ ডিল উইথ পাৰ্লিয়ামেণ্টাৰী চিষ্টেম এট দ্য চেণ্টাৰ ঠিক আছে কিহত ডিল কৰে পাৰ্লিয়ামেণ্টাৰী চিষ্টেম চেণ্টাৰত ঠিক আছে চেণ্টাৰৰ যেতিয়া কথা আহি যাব ৰিলেটিং টু পাৰ্লিমেণ্টেৰীম আমি ফ'ৰ চেভেণ্টি ফাইভ পঢ়িম আৰ্টিকেল আৰু যদি ষ্টেটৰ ক্ষেত্ৰত আহি যায় তেনেহ'লে ওৱান ছিক্সটি থ্ৰী আৰু ওৱান ছিক্সটি ফ'ৰ এইকেইটা মনত ৰাখিব আৰ্টিকেলকেইটা খুবেই দৰকাৰী আৰু যদি আৰ্টিকেল পাহৰি যায় তেনেহ'লে এখন পেজত ধুনীয়াকৈ লিখি ল'ব কোনো কোনটো আৰ্টিকেল আপোনালোকৰ মনত নাথাকে আৰু ৱালত চিপকাই থ'ব যাতে আপোনালোকে ডেইলি সেই ৰুমটো অহা যোৱাটো কৰিবই নিজৰ ৰুমত হয়নে পঢ়াৰ সময়ত বা শোৱাৰ সময়ত যেতিয়াই নহওক কিয় তেতিয়া লিষ্টখন চাই পেলাই আপোনালোকে মনত কৰিব পাৰিব নেক্সট আছে আমাৰ কি ফিচাৰ্ছ অফ পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভাৰ্মেণ্ট এতিয়া আমি কি চাম কিছুমান ফিচাৰ্ছ চাম পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গাৰভৰ্ণমেণ্টৰ কিছুমান ফিচাৰ্ছ চাম যেনে ধৰক কালেক্টিভ ৰেচপনচিবিলিটি কালেক্টিভ ৰেচপনচিবিলিটিত কি বুজায় দিছ ইজ দ্য বেচিক টেনেণ্ট অফ পাৰ্লিয়ামেণ্টাৰী ডেম'ক্ৰেছি এইটো এটা কি হয় বেচিক প্ৰিঞ্চিপল হয় কালেক্টিভ ৰেচপঞ্চিবিলিটি যেনেকৈ ধৰক মানে সাময়িকভাৱে তেওঁলোক কি ৰেচপচিবল হয় কি ক্ষেত্ৰত কেনেকৈ মিনিং কি আমি এতিয়া ভালকৈ চাম ত' আৰ্টিকেল ছেভেণ্টি ফাইভ অব দ্য কনষ্টিটিউচন দ্য মিনিষ্টাৰ্ছ আৰ কালেক্টলি ৰেচপনচিবল টু দা পাৰ্লিয়ামেণ্ট কেতিয়াবা যদি সোধে কোনটো আৰ্টিকেলে ডিল কৰে আপোনালোকে ডাইৰেক্ট চাব তাত ছেভেণ্টি ফাইভ আছে নে নাই ছেভেণ্টি ফাইভ দেখিলে ক্লিক কৰি দিলে অ'কে ইন জেনেৰেল এণ্ড টু দ্য লোকসভা ইন পাৰ্টিকুলাৰ ঠিক আছে এতিয়া এই যোনটো আৰ্টিকেল ছেভেণ্টি ফাইভে যি কৈছে যে দ্য মিনিষ্টাৰ্ছ মিনিষ্টাৰসকল কি কালেকটিভলি ৰেচপনচিবল কাৰ প্ৰতি দায়িত্ববদ্ধ পাৰ্লিয়ামেণ্ট ঠিক আছে আৰু লোকসভাৰ প্ৰতি কি পাৰ্টিকুলাৰ অ'কে দ্য প্ৰিন্সিপল অফ কালেক্টিভ ৰেছপন্সিবিলিটি ইমপ্লাইজ ডেট দ্য লোকসভা কেন ৰিমুভ দ্য মিনিষ্ট্ৰি অ'কে এতিয়া কালেক্টিভ ৰেচপঞ্চিবিলিটিত আমি কি পাওঁ এতিয়া কাউঞ্চিল অফ মিনিষ্টাৰ্ছ হেডেড বাই দ্য প্ৰাইম মিনিষ্টাৰ ফ্ৰম অফিচ বাই পাছিং আ ভোট অফ ন' কনফিডেঞ্চ এতিয়া যদি কোনোবা মিনিষ্টাৰ বা যদি প্ৰাইম মিনিষ্টাৰৰ এগেইনষ্টত যদি এই ভোট অফ ন' কনফিডেঞ্চটো যদি আহি যায় অ'কে এই ভোট অফ ন' কনফিডেঞ্চটো যদি আহি যায় মানে কি এই পাৰ্টিকুলাৰ মিনিষ্টাৰজনৰ ওপৰত আমাৰ বিশ্বাস নাই কাৰণ এই মানুহজনে কিবা আনকনষ্টিটিউচনেল কৰিছে বা যি কৰিব লাগে সেই কৰা নাই কিবা নকৰিবলগীয়া কিবা কাম কৰিছে ত' সেইকাৰণে কি হৈ গ'ল যে এই পাৰ্টিকুলাৰ মিনিষ্টাৰ বা এই পাৰ্টিকুলাৰ প্ৰাইম মিনিষ্টাৰ ওপৰত আমাৰ বিশ্বাস নাই ত' ভোট অফ ন' কনফিডেঞ্চ পাছ কৰি দিলে তো পাছ কৰি দিয়াৰ লগে লগে কি হ'ব তেখেতসকলে ৰিজাইন দিব লাগিব তেখেতসকলে অফিচটো খালী কৰি দিব লাগিব যদি প্ৰাইম মিনিষ্টাৰৰ এগেইনষ্টত আহে গোটেই মিনিষ্ট্ৰি যাব আৰু যদি মিনিষ্ট্ৰীৰ কোনো এটা মেম্বাৰৰ এগেইনষ্টত আহিলেও গোটেই প্ৰাইম মিনিষ্টাৰ চতে চবেই কি কৰিব লাগিব চিটটো খালী কৰি দিব লাগিব ভেকেট কৰি দিব লাগিব আৰু এই যে দায়িত্ববদ্ধতা যে তেখেতসকলে ভাল কাম কৰিবই লাগিব নহ'লে কি হ'ব ন' কনফিডেন্স মচন আহি যাব এই যোনটো এই যোনটো যোনটো কনচেপ্টটো মই বুজালোঁ সেইটোকে কি কয় কালেক্টিভ ৰেচপন্সিবিলিটি যে প্ৰাইম মিনিষ্টাৰে হওক বা

হেড অফ দ্য গাৰভমেণ্ট এতিয়া আমি আৰু অলপ ডেপ্টত চাওঁ যে কিনো হয় এইকেইটা দ্য হেড অফ দ্য ষ্টেট ইজ এ চিম্বলিক অ'ৰ ফিগাৰ হেড ৰিপ্ৰেজেণ্টেটিভ অফ দ্য ষ্টেট এতিয়া হেড যোনজন হয় সেইজন কি নামকা অ'কে চিম্বলিক দ্য হেড অফ দ্য গভৰ্ণমেণ্ট অন দ্য আদাৰ হেণ্ড ইজ দ্য পলিটিকেল লিডাৰ ঠিক আছে আৰু এই যোনজন হেড অফ দ্য গাৰভমেণ্ট মানে চৰকাৰৰ যিজন হেড তেওঁ কি হয় তেওঁ ৰিয়েল একজিকিউটিভ হয় ঠিক আছে আৰু তেওঁ কি হয় পলিটিকেল লিডাৰ হয় অ'কে মনত ৰাখিব যে এওঁ কি হৈছে এওঁ চিম্বলিক হৈছে আৰু এখেত কি হৈছে যোনজন হেড অফ দ্য গভমেণ্ট হ'ব তেখেত ৰিয়েল এক্সিকিউটিভ হ'ব অ'কে ত' ইন কেছ অফ ইণ্ডিয়া আমাৰ ভাৰতৰ ক্ষেত্ৰত কি দ্য প্ৰেজিডেণ্ট ইজ দ্য নমিনেল এক্সিকিউটিভ প্ৰেজিডেণ্ট যিজন হয় তেখেত নমিনেল এক্সিকিউটিভ হয় বা ডি জিঅ'ৰ এক্সিকিউটিভ এতিয়া যোনটো নমিনেল এক্সিকিউটিভ সেইটো ডি জিঅ'ৰ এক্সিকিউটিভ বুলিও কোৱা হয় আৰু কেতিয়াবা যদি অপশ্যনছত দি দিয়ে ডিজৰ এক্সিকিউটিভ তেতিয়া কনফিউজ নহ'ব তেতিয়া সেইটোৰ কি মিনিং হ'ব সেইটো নমিনেল এক্সিকিউটিভৰ মিনিং হ'ব অ'কে ত' নেক্সট আমাৰ কি আছে ৱাইল প্ৰাইম মিনিষ্টাৰ ইজ দা ৰিয়েল এক্সিকিউটিভ প্ৰাইম মিনিষ্টাৰ কি হয় ৰিয়েল এক্সিকিউটিভ হয় কাৰণ ৰিয়েল কাম কাজবোৰ পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভমেণ্টত কি হয় প্ৰাইম মিনিষ্টাৰত তাতে থাকে আমাৰ যিহেতু পাৰ্লামেণ্টাৰী ফৰ্ম অফ গাৰভমেণ্ট ত' আমাৰ চাওক যেতিয়াই প্ৰাইম মিনিষ্টাৰৰ কথা আহি যায় যেতিয়া ইলেকশ্যনৰ কথা আহি যায় তেতিয়া কি হয় আমি চব এক্সাইটেড হৈ যাওঁ নে নাই হয়নে আমি চব এক্সাইটেড হৈ যাওঁ ত' এতিয়া ইয়াতে আমাৰ চাওক ৰিয়েল এক্সিকিউটিভটো কি হ'ব ডি ফেক্ট টু এক্সিকিউটিভ সেইটো কি আছিলে ডি জিঅ'ৰ এক্সিকিউটিভ আৰু এইটো কি আছে ডি ফেক্ট টু এক্সিকিউটিভিডেণ্ট ইজ দ্য হেড অফ দ্য ষ্টেট ত' প্ৰেজিডেণ্ট কি হয় আমাৰ ভাৰতৰ হেড হয় আৰু আমাৰ যোনখন চৰকাৰৰ যোন যোনজন হেড সেইজন কোন হৈছে সেইজন প্ৰাইম মিনিষ্টাৰ ইয়াতে কনফিউজ নহ'ব দেই আমাৰ ভাৰতৰ হেড কোন হৈছে প্ৰেজিডেণ্ট যোনজন নমিনেল হয় আৰু আমাৰ হেড সেইটোক সেইজন কোন হয় সেইজন প্ৰাইম মিনিষ্টাৰ হয় ঠিক আছে নেক্সট আছে আমাৰ কি মেজৰিটি পাৰ্টি ৰূল দ্য পলিটিকেল পাৰ্টি হুইচ চিকিঅৰ মেজৰিটি চিটছ ইন দ্য লোকসভা ফৰ্ম ত' যোনজন পলিটিকেল পাৰ্টীয়ে অ'কে মেজৰিটি চিটছ লাভ কৰিব তো তেখেতে কি কৰিব লাগিব তেখেতসকলে লোকসভাত গভৰ্ণমেণ্ট ফৰ্ম কৰিব গভৰ্ণমেণ্ট চৰকাৰ গঠন কৰিব মানে মেইন খেলখন কি মেজৰিটি মেজৰিটি ছাপৰ্ট থাকিলে তেখেতসকলে চৰকাৰ গঠন কৰিব পাৰিব দ্য লিডাৰ অফ দেট পাৰ্টি ইজ এপইণ্টেড এজ দ্য প্ৰাইম মিনিষ্টাৰ আৰু যোনজন লিডাৰ থাকিব যোনজন ফেমাছ থাকিব যিজনক ভাল পাব চবে ত' সেইজন কি হ'ব প্ৰাইম মিনিষ্টাৰ হৈ যাব মানে লিডাৰ অফ দ্য মেজৰিটি পাৰ্টি অ'কে এপইণ্টেড এজ এপইণ্ট এপইণ্টেড বাই দ্য প্ৰেজিডেণ্ট আৰু কোনে এপইণ্ট কৰিব প্ৰেজিডেণ্টে এপইণ্ট কৰিব বাকী আদাৰ মিনিষ্টাৰ্ছ আৰ এপইণ্টেড বাই দ্য প্ৰেজিডেণ্ট অন দ্য এডভাইজ অফ প্ৰাইম মিনিষ্টাৰ ত' প্ৰাইম মিনিষ্টাৰটো যোনজন মেজৰিটি পাৰ্টীৰ লিডাৰ থাকিব তেখেতক এপইণ্ট কৰা হ'ব অ'কে আৰু বাকী যি মিনিষ্টাৰ্ছসকল থাকিব তেখেতসকলকো প্ৰেজিডেণ্টে এপইণ্ট কৰিব কিন্তু কাৰ এডভাইজত আমাৰ প্ৰাইম মিনিষ্টাৰৰ এডভাইজত ত' আশা কৰিছোঁ ইয়ালৈকে একো অসুবিধা নাই নেক্সট আছে ইন কেস নো সিঙ্গল পার্টি গেটস দ্য মেজরিটি কারণ সব মেজরিটি খেলক্ষণ তো যদি মেজরিটি যদি না মেজরিটি ভোট যদি সাপোর্ট যদি না পায় হলে কি তেতিয়া কি হব এটা কলিশন গভর্নমেন্ট ফর্ম হব মানে কি দুই তিনটা পার্টি ফর্ম হয়ে পেলে লগ হই পেলায় এটা গভর্মেন্ট গঠন কি করা হয়েছে কলিশন গভর্নমেন্ট বলে কয় মেবি ইনভাইটেড বাই দা প্রেসিডেন্ট আর কলিশন গভর্নমেন্ট বেলে বেলে পার্টি কোনে মাতিব প্রেসিডেন্টে মাতিব যে আপনার যেহেতু মেজরিটি ফর্ম হওয়া নাই গঠন হওয়া নাই সরকার আপনার একলগ হয়ে পেল এটা কর ঠিক আছে তো লিডারশিপ অফ প্রাইম আর পার্লিয়ামে ফর্ম অফ গভর্নমেন্টত কি হয় লিডারশিপ অফ প্রাইম প্রাইম মিনিষ্টার কি হয় মেইন হয় গোটেইখিনি পাৱাৰ্ছ আমাৰ কাৰ্টাত থাকে প্ৰাইম মিনিষ্টাৰত তাত থাকে ইন দ্য পাৰ্লামেণ্টাৰী চিষ্টেম দা ৰিয়েল পাৱাৰ ৰিচাইড উইথ দ্য প্ৰাইম মিনিষ্টাৰ চেঞ্চেলাৰ্ছ পাৰ্লিয়ামেণ্টাৰী চিষ্টেমত গোটেই পাৱাৰখিনি কাৰ্টাত থাকে প্ৰাইম মিনিষ্টাৰত থাকে তাত থাকে সেইকাৰণেতো পা পজিশ্যনটো বা অফিচটো ইমান ইম্পৰ্টেণ্ট হয় আমাৰ প্ৰাইম মিনিষ্টাৰ ক'ত আছে কি কৰি আছে চব বস্তু আমি কি জানিব বিচাৰোঁ কিয় কাৰণ পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট হয় আমাৰ ইয়াতে ত' আমাৰ জনাতো বিৰাটেই অত্যন্ত জৰুৰী ত' ইন দ্য কেচ অফ ইণ্ডিয়া দ্য লিডাৰশ্বিপ ৰ'ল ইজ এজিউমড বাই দ্য প্ৰাইম মিনিষ্টাৰ মিনিস্টার ইন দিস ফর্ম অফ গভর্নমেন্ট লিডারশিপ রোল কোনে প্লে করে প্রাইম মিনিস্টারে প্লে করে নেক্সট আছে রিজনস ফর অ্যাডপশন এতিয়া কিও কি রিজন রিজন গেটা আমি পড়িম যে আমার ইয়াতে পার্লামেন্টারি ফর্ম অফ গভর্নমেন্টে কিও আমার ইয়াতে চুজ করা হল প্রেসিডেনশিয়াল কিও নাহিল সেই বস্তুটো আমি ইয়াতে সাউ নেক্সট আছে ফার্স্ট পয়েন্টটো আছে যে ফেমিলিয়ারিটি উইথ দা সিস্টেম আমার কি পার্লামেন্টারি ফর্ম অফ গভর্নমেন্টৰ লগত সাসিনা কিটো বেছি প্রেসিডেনশিয়াল লটকে কেনেকৈ এতিয়া চাওক দ্য কনষ্টিটিউচন মেকাৰছ ৱেৰ ফেমিলিয়াৰ উইথ দ্য পাৰ্লিয়ামেণ্টেৰী ছিষ্টেম এজ ইট হেড বি হেড বিন অপাৰেচন ইউৰি দ্য ব্ৰিটিছ ৰুল এতিয়া ব্ৰিটিছৰ আন্দাৰত আমি যেতিয়া আছিলোঁ তেতিয়াও আছিলে পাৰ্লিয়ামেণ্টেৰী ত' আমি কি যিহেতু ইউ কেটো আমাৰ কি আছে পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভমেণ্ট আছে আৰু তেওঁলোকৰ আণ্ডাৰত আমি আছিলোঁ আমাৰ ইণ্ডিয়াখন কি আছিলে কলনী আছিলে তেওঁলোকৰ ত' ফেমিলিয়াৰ চা আচিনাকি আছেই হয়নে নহয় ত' সেইকাৰণে কি কৰা হৈছিলে পাৰ্লামেণ্টেৰীটো লোৱা হৈছিলে আৰু ইয়াতে কে এম মুন্সিও কৈছিলে যে ইণ্ডিয়াজ কনষ্টিটিউচনেল ট্ৰেডিশ্যন হেভ বিকাম পাৰ্লিয়ামেণ্টেৰী আমাৰ আৰু আমাৰ যোনটো ইণ্ডিয়াৰ যোনটো সাংবিধানিক যোনটো ট্ৰেডিশ্যন সেইটো কি হৈছিলে পাৰ্লিয়ামেণ্টেৰিয়ে হৈ গৈছিলে কাৰণ ষ্টাৰ্টিঙৰ পৰা কি হ'ল ব্ৰিটিছাৰসকল আহিলে তাৰপিছত তেওঁলোকে যি ফ'ল' কৰিব ইয়াতে সেইটোৱে ফ'ল' কৰালে ত' সেইকাৰণে কি হৈছে আমাৰ চাহ চিনাকিটো পাৰ্লিয়ামেণ্টেৰী ফৰ্ম অফ গভাৰ্মেণ্টৰ লগত বেছি দেন প্ৰেজিডেঞ্চিয়েল ফৰ্ম অফ গভমেণ্ট অ'কে দাস ইট ৱাজ প্ৰগেটিক টু কনটিনিউ উইথ দ্য চেম চিষ্টেম ত' এইটো আমাৰ যিসকল আমাৰ ফাউণ্ডিং ফাদাৰ্ছ আছিলে তেওঁলোকে ভাবিলে যে এইটো বেছি প্ৰেক্টিকেল হ'ব যদি আমি পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট যদি আমি এডপ্ট কৰোঁ অ'কে নেক্সট আছে প্ৰিফাৰেঞ্চ টু মোৰ ৰেচপনচিবিলিটি এতিয়া আমাৰ ইয়াতে কি আছে একৰ্ডিং টু ডক্টৰ বি আৰ আম্বেদকাৰ আ ডেমক্ৰেটিক ছিষ্টেম মাষ্ট বি ষ্টেবল ওকে এখন আমার আমার ভীম রাও আম্বেদকারে কৈছিলে যে যোনটো ডেমোক্রেটিক সিস্টেম হয় সেইটা বেশি স্টেবল হয় রেসপন্সিবল হয় বাট ইট হ্যাজ নট বিন পসিবল ফর টু ডিভাইজ এ সিস্টেম উইচ ক্যান এনশোর বোথ ইন ইকুয়াল ডিগ্রি অ'কে তেওঁ কৈছিলে যে যি আমাৰ পাৰ্লিয়ামেণ্টাৰী চিষ্টেমটো ডেম'ক্ৰেটিক হয় মোৰ ৰেচপঞ্চিবল হয় আৰু প্ৰেজিডেঞ্চিয়েল আৰু পাৰ্লিয়ামেণ্টেৰী দুটাই একেলগে আমাৰ আমাৰ ভাৰতত দুটাই এপ্লাই কৰাটো পচিবল নহয় যিকোনো আমি এটা চুজ কৰিব লাগিব ত' দা আমেৰিকান চিষ্টেম গিভছ মোৰ ষ্টেবিলিটি বাট লেছ ৰেচপনচিবিলিটি কিন্তু কথাটো কি হ'ল যোনখন আমেৰিকাত আমেৰিকাত কি আছে প্ৰেজিডেঞ্চিয়েল ফৰ্ম অফ গভমেণ্ট আছে আৰু সেইখন কি গভমেণ্টখনটো ষ্টেবল হয় ষ্টেবিলিটিটো আছে কিন্তু ৰেচপনচিবিলিটি কম আছে পাৰ্লিয়ামেণ্টেৰিত কি হয় ৰেচপঞ্চিবিলিটিটো আছে ৰেচপনচিবল হয় কিন্তু ষ্টেবিলিটিটো কম আছে ত' এতিয়া অলপ দুধুৰ মধুৰ কণ্ডিশ্যন হৈ গ'ল যে ষ্টেবিলিটি চুজ কৰিবনে ৰেচপঞ্চিবিলিটি চুজ কৰিব তো এতিয়া আমি পাওঁ কি ইন কণ্ট্ৰাষ্ট দ্য ব্ৰিটিছ চিষ্টেম গিভছ মোৰ ৰেচপঞ্চিবিলিটি বাট লেচ ষ্টেবিলিটি ঠিক আছে আৰু যোনটো ব্ৰিটিছ ছিষ্টেম যোনটো আমাৰ পাৰ্লিয়ামেণ্টেৰী আমি যোনটো কওঁ তাত কি হৈছে আমি যিহেতু ব্ৰিটিছাৰসকলেও পাৰ্লিয়ামেণ্টেৰী ফল' কৰিছিলে ত' তাত কি হয় ৰেছপন্সিবিলিটিটো বেছি আছিলে কিন্তু ষ্টেবিলিটি কম আছিলে আৱাৰ কনষ্টিটিউচনেল মেকাৰছ প্ৰিফাৰ টু গিভ ম'ৰ প্ৰায়ৰিটি টু ৰেচপনচিবিলিটি ত' যেতিয়া এখন ক্লাছ হ'ল ষ্টেবিলিটি আৰু ৰেচপঞ্চিবিলিটিৰ মাজত তেতিয়া আমাৰ কনষ্টিটিউচন মেকাৰছ কনষ্টিটিউচনেল মেকাৰ্ছসকলে কি কৰিলে প্ৰায়ৰিটি কাক দিলে ৰেচপনচিবিলিটীৰ ওপৰত দিলে ত' সেইকাৰণে কি কৰা হ'ল পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট আমাৰ ইণ্ডিয়াত অনা হ'ল হেল্পছ এভইড লেজিচলেটিভ একজিকিউটিভ কনফ্লিক্ট ইয়াতে কি লেজিছলেটিভ আৰু একজিকিউটিভৰ মাজত যি কনফ্লিক্ট সেইটো বস্তু অলপ এভইড কৰে এতিয়া চাওক কেনেকৈ দ্য কনষ্টিটিউচন মেকাৰছ ওৱানটেড টু এভইড দ্য কনফ্লিক্ট বিটুইন লেজিচলেচাৰ এণ্ড এক্সিকিউটিভ আমাৰ যিসকল কনষ্টিটিউচন মেকাৰছ আছিলে তেখেতসকলে এই যোনটো লেজিছলেচাৰ আৰু একজিকিউটিভৰ মাজত যোনটো কনফ্লিক্ট সেইটো বস্তু ষ্টপ কৰা ট্ৰাই কৰিছিলে উইচ ইউজুৱেলি হেপেন্স ইন আ প্ৰেজিডেনচিয়েল কাৰণ সেই যোনটো কনফ্লিক্ট এওঁলোকৰ যোনটো কনফ্লিক্ট সেইটো প্ৰেজিডেঞ্চিয়েলত বেছিকৈ দেখিব পোৱা যায় এট দ্য টাইম ইণ্ডিয়া ৱাজ এণ্ড ইনফেণ্ট ডেম'ক্ৰেছি আৰু সেইখিনি সময়ত কি আছিলে ইণ্ডিয়া জাষ্ট ডেম'ক্ৰেছি ষ্টাৰ্ট হৈছিলে সৰু আছিলে ইমান মানে ইমান আজিকালি যিমান হৈছে সেই বস্তুটো নাছিলে ত' আগতে কি আছিলে কম আছিলে ত' ইট এণ্ড কুড নট এফৰ্ড দ্য কনফ্লিক্ট আৰু যিহেতু ইনফেণ্ট আছিলে সৰু আছিলে মানে এতিয়াও মেচৰ হোৱা নাছিলে ডেম'ক্ৰেছিটো ত' সেইকাৰণে কি কৰা হৈছিলে যে কনফ্লিক্ট যদি হয় বিটুইন একজিকিউটিভ আৰু লেজিচলেচৰ তেনেহ'লে ভাৰতে এফৰ্ড কৰিব নোৱাৰিবও পাৰে অ'কে ত' সেইকাৰণে কি কৰা হৈছে যে পাৰ্লিয়ামেণ্টেৰী গভাৰমেণ্ট ৱাজ থট টু বি কণ্ডিউচিভ টু মেনিফল ডেভেলপমেণ্ট অৱ দ্য কাণ্ট্ৰি সেইকাৰণে ভবা হ'ল যে পাৰ্লিয়ামেণ্টেৰীটো যদি অনা হয় তেনেহ'লে বেছি বুদ্ধিয়াগৰ কাম হ'ব অ'কে তেতিয়া কি এই যোনটো ইয়াৰে মাজত যোনটো কনফ্লিক্টটো সেই কনফ্লিক্টটো নহওঁ অ'কে কাৰণ প্ৰেজিডেনচিয়েলত আমি এই কনফ্লিক্টটো দেখিবলৈ পাওঁ লেজিচলেচৰ আৰু একজিকিউটিভৰ মাজত নেক্সট আছে ষ্ট্ৰাকচাৰ অফ ইণ্ডিয়ান চ'চাইটি আমাৰ ইণ্ডিয়ান চ'চাইটিৰ ষ্ট্ৰাকচাৰটো কেনেকুৱা ইণ্ডিয়াত আমাৰ কি আছে বেলেগ বেলেগ ভেৰাইটি অফ পিপল আমাৰ ইয়াতে বসবাস কৰে আমাৰ ৰিলিজনৰ ক্ষেত্ৰতে চাওঁ কাষ্ট গ্ৰেড চেক্স এইবোৰ ডিফাৰেণ্ট ডিফাৰেণ্ট আমাৰ মানুহ বসবাস কৰে হয়নে ত' সেইকাৰণে কৈছে ইয়াতে যে আমাৰ কি প্লোৰেল ছ'চাইটি কমপ্লেক্স প্লুৰেল চ'চাইটি ত' আ পাৰ্লিয়ামেণ্টাৰী ছিষ্টেম ৱাজ এডপ্টেড এজ ইট অফাৰ্ছ গ্ৰেটাৰ স্ক'প ফৰ গিভিং ৰিপ্ৰেজেণ্টেশ্যন টু ভেৰিয়াছ ছেকশ্য়ন আৰু পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভমেণ্টত কি হয় চবকে চোৱা হয় ঠিক আছে চব কেটেগৰীকে চোৱা হয় ইয়াতে যিহেতু ডেম'ক্ৰেছি মানে কি সব মানুহেকে কি কৰা হয় গুৰুত্ব দিয়া হয় আৰু যিহেতু আমাৰ ইয়াতে ডিফাৰেণ্ট কাইণ্ডছ অফ পিপল আমাৰ ইয়াতে বসবাস কৰে তো সবকে গুৰুত্ব দিয়াটো ইম্পৰ্টেণ্ট হৈ যায় স্বৰণ সিং কমিটি হেড লুক্ড ইন ডিটেইল এট ৱেডাৰ দ্য পাৰ্লিয়ামেণ্টাৰী চিষ্টেম শ্বুড বি কণ্টিনিউড অৰ ইট শ্বুড বি ৰিপ্লেছ বাই প্ৰেজিডেঞ্চিয়েল কমিটি চিষ্টেম ত' স্বৰণ সিং কমিটি সেইখনে কি কৰিলে ফালি জাৰি চালে যে কোনটো বেছি ভাল হ'ব অ'কে ডিটেইলত তেওঁলোকে চালি জাৰি চালে দ্য কম কমিটি অপইণ্ট আৰু কমিটিখনে ক'লে যে পাৰ্লামেণ্টাৰী চিষ্টেমখন বেছি ভাল হ'ব অ'কে এণ্ড দেয়াৰ ইজ ন' নিড টু ৰিপ্লেছ ইট উইথ দ্য প্ৰেজিডেঞ্চিয়েল চিষ্টেম ত' এইখন কমিটীয়েও ক'লে যে পাৰ্লিয়ামেণ্টেৰী চিষ্টেম আমাৰ ইণ্ডিয়াত বেছি ভাল হ'ব বেছি ভাল গৈ কৰিব ৰেডাৰ দেন প্ৰেজিডেঞ্চিয়েল ফৰ্ম অফ গভমেণ্ট অ'কে তো য়েছ এইখিনিয়ে আছিলে যে আমাৰ ভাৰতত কিয় পাৰ্লিয়ামেণ্টেৰী কিয় ল'লে প্ৰেজিডেঞ্চিয়েল ফৰ্ম কিয় নল'লে অ'কে আমি মিনিং পঢ়িলোঁ পাৰ্লামেণ্টেৰীৰ কি মিনিং হয় তাৰপিছত আমি কি পঢ়িলোঁ ফিচাৰ্ছ পঢ়িলোঁ যে পাৰ্লামেণ্টাৰী ফৰ্ম অফ গাৰ্ণমেণ্টত কেনেকুৱা ফিচাৰ্চ আছে কি ধৰণৰ গম পাম যে অমুক ষ্টেটটোৰ অমুক নেশ্যনৰ পাৰ্লামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট আছে নে প্ৰেজিডেনচিয়েল ফৰ্ম অফ গাৰভৰ্ণমেণ্ট আছে এইটো পঢ়িলোঁ আৰু কি পঢ়িলোঁ ৰিজনচ পঢ়িলো যে আমাৰ ভাৰতত কিয় পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গভমেণ্ট ল'লে প্ৰেজিডেন্সিয়েল কিয় নল'লে কাৰণ এইটো কি আছিলে ফেমেলিয়াৰ আছিলে কাৰণ আমি ব্ৰিটিছাৰসকলৰ সলনি আছিলো এটা সময়ত তো তেওঁলোকেওতো এইটোৱে ফল' কৰিছিলে হয়নে অ' য় ছ আমাৰ যোনটো পাৰ্লিয়ামেণ্টাৰী ফৰ্ম অফ গাৰ্ণমেণ্ট বাই কেমেৰেল লেজিচলেচৰ আমাৰ পাৰ্লিয়ামেণ্ট আছে বাই কেমেৰে ৰাজ্যসভা ঠিক আছে আমি আজিৰ পৰা ষ্টাৰ্ট হৈছে টুৱেণ্টি